যি সদৌ অসম আদিবাসী ছাত্ৰ সন্থা কৰামূৰ আঞ্চলিকৰ উদ্যোগত আৰু সমূহ কৰামূৰবাসী ৰাইজৰ সহযোগত আমি এইযোৰ সমদল আমি কাৰ্যসূচী লৈছোঁ আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি বিজেপি চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে আজি অতি দুখৰ কথা যে আমাক পাঁচ বছৰ ধৰি আমাক ঠগিলে আমাক যেতিয়া চৰকাৰত অহাৰ আগত ইহঁতে আমাক প্ৰতিশ্ৰুতি দিছিলে যে আমাক জনজাতিকৰণ কৰিব এক নম্বৰ তৃতীয়তে আমাৰ চাহ শ্ৰমিকৰ আই মাতৃবিলাকৰ হাজিৰা বৃদ্ধি কৰিব তিনিশ এখন টকালৈ আৰু আমাক ভূমি পট্টা প্ৰদান কৰিব কিন্তু আমি দেখিবলৈ পাইছোঁ যে আজিলৈকে এতিয়াতো আজি ক'ড অফ কণ্ডাক্ট আৰম্ভ হ'লেই আৰু এতিয়া আমি একো আশাই নাই যে আমাক মানে জনজাতিকৰণ হ'ব সেইটো কাৰণে আমি আজিৰ এই জোৰ সমদলৰ জৰিয়তে আমি সকীয়াই দিব বিচাৰিছোঁ যে আপোনালোকে এতিয়া আৰু অসমৰ যিমান অসমৰ আমাৰ আদিবাসী ৰাইজ আছে আপোনালোকক ভোট নিদিয়ে কাৰণ চাওক এতিয়া অলপ আগত এসপ্তাহমানৰ আগত আমাক খবৰ পাইছোঁ যে হাজিৰা বৃদ্ধি কৰিছে বুলি পেলাই দৈনিক মজুৰি বৃদ্ধি কৰিছে কিন্তু কিমান বৃদ্ধি কৰিছে সেইটো আমাক চাব লাগিব দুহেজাৰ ষোল্ল চনত সিহঁতে প্ৰতিশ্ৰুতি দিছিলে যে তিনিশ একাৱন্ন টকা বৃদ্ধি কৰিম বুলি ফালে কিন্তু আজি দুই হাজাৰ একৈছ চন আৰু বৃদ্ধি কৰিছে মাত্ৰ পঞ্চাছ টকা সেইটোও এটা প্ৰতিশ্ৰুতি আমাকতো টুপ জেন লাগিছে তথাপিও আমি মালি লৈছোঁ যে পঞ্চাছ টকা মানে দুশ সোতৰ টকালৈ বৃদ্ধি কৰিছে এতিয়া চাওক দুই হাজাৰ ষোল্লৰ পৰা দুহেজাৰ একৈছৰলৈকে কিমান বস্তুৰ দাম বাঢ়িছে আৰু মূল্য বৃদ্ধিটো ক'বই নালাগিব বিজেপি চৰকাৰত আলু দালি যিমান খোৱা বস্তুও দাম বাঢ়িছে পেট্ৰলৰটো কথাই নক'ব চ' আমি দেখা পাইছোঁ যে দুই হাজাৰ ষোল্লত সিহঁতে তিনিশ একাৱন্ন টকাত দিম বুলি কৈছিলে কিন্তু সিহঁতে দুহেজাৰ একৈছত মাত্ৰ দুশ সত্তৰ টকাত দিছে তাৰমানে এইটো মাইনাছ হৈছে আমিতো বেছিহে পাব লাগিছিলে তিনিশ একাৱন্ন টকাৰ বিনিময়ত আমি চাৰিশ পাঁচশ টকা বেছিহে পাব লাগিছে কাৰণ আমাৰ দিনটো বেছি হৈছে চ' আমি সেইটো কাৰণে আমি অলপো সন্তুষ্ট নহয় সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আৰু যিমান আমাৰ ৰাইজ আছে কোনেও সন্তুষ্ট নহয় যে আমাক মানে এই নিৰ্বাচন টোপ এটা ললিপপ আমাক ইলেকশ্যনৰ আগত দিছে আমি এইটোত সন্তুষ্ট নহয় আমি ঘৰে ঘৰে যাম যোনে বুজা নাই আমি সিহঁতক বুজাম আজিৰ প্ৰগ্ৰামৰ জৰিয়তে বহুতে বুজি পাইছে যে বিজেপি চৰকাৰ কেনেকৈ থকায় মানে মানুহক চ' চবেই বুজি পাইছে কিন্তু আজিৰ পিছত আমি এটাই সংকল্প লৈছোঁ সদৌ অসম আদিবাসী ছাত্ৰ সন্থা কোৰাবোৰ আঞ্চলিক যে আমি ঘৰে ঘৰে যাই হ'লেও আমি চবকে বুজাই পেলাই আমি এইবাৰ বিজেপি চৰকাৰক আমি একেবাৰে আমাৰ আমাৰ ওদালগুৰি সমষ্টি আমাৰ আমাৰ ওদালগুৰি সমষ্টিৰ পৰাই আমি ওলাই পেলাম যোৱা দুহেজাৰ ষোল্ল বিধানসভা ইলেকশ্যনৰ আগত বিজেপি চৰকাৰে কৈছিলে যে আমি শাসনত অহাৰ লগে লগে আমি অসমত থকা বসবাস কৰা আদিবাসীসকলৰ যি সমস্যা সমস্যাবোৰ আমি পূৰণ কৰিম বুলি আমাক প্ৰতিশ্ৰুতি দিছিলে কিন্তু আমি দেখা পালোঁ প্ৰতিশ্ৰুতি অকল প্ৰতিশ্ৰুতি হৈহে থাকিছে আমাক ললিপপ দিয়াৰ দৰে আমাক ঠগ বাজি কৰি চৰকাৰে আমি আমাক ঠগাই ৰাখিলে গতিকে আমি দুহেজাৰ একৈছৰ বিধানসভাৰ ইলেকশ্যনৰ আমাৰ ভূমিকা সদ অসম আদিবাসী ছাত্ৰ সন্থা আছাৰ আমি ভোট বৰ্জন নহয় আমি বিজেপিক বৰ্জন কৰিছোঁ আৰু আমি সদ অসম আদিবাসী ছাত্ৰ সন্থা আমাৰ এইটোৱেই সিদ্ধান্ত যে আমি যোৱা দুহেজাৰ ষোল্লৰ নিৰ্বাচনত বিজেপি চৰকাৰক বনোৱাৰ কাৰণে আমাৰ দায়িত্ব আছিলে আমি চৰকাৰ বনাইছিলোঁ বিজেপি চৰকাৰক গতিকে আমি সিদ্ধান্ত লৈছোঁ দুহেজাৰ একৈছৰ বিধানসভা নিৰ্বাচনত আমি চৰকাৰক ভাঙিম আৰু অসমৰ পৰা আমি খেদি পঠাম বুলি আমি সিদ্ধান্ত লৈছোঁ হয় আমি গম পাইছোঁ আমাক বিজেপি চৰকাৰ এইটোও কৈছিলে যে আমি শাসনত অহাৰ লগে লগে আমি তিনিশ একাৱন টকালৈ মজুৰি বৃদ্ধি কৰি দিম বুলি কিন্তু আমি দেখা পাইছোঁ আমাক দুশ সোতৰ টকাহে দিছে আমি এইটো গম পাইছোঁ যে পাঁচ বছৰত আমাক পঞ্চাছ টকা মাত্ৰ বঢ়াইছে এনেকৈ বছৰত দহ টকা কৰি গতিকে আমি এইটোত সন্তুষ্ট নাই কাৰণ আমি ইতিমধ্যে গম পাইছোঁ আজি পেট্ৰল তেল চাবোন ইত্যাদি ধৰি আমি আমাৰ বহুতখিনি বস্তুৰ দাম বাঢ়ি গৈছে আমি চলিবলৈ আমাৰ কষ্ট হৈছে আমি কষ্ট পাইছোঁ তথাপিও আমি কষ্টকৈ আমি অসমত জীৱন বসবাস কৰি আছোঁ সেয়ে আমাৰ কষ্টটোক চৰকাৰে মিছলীয়া হৈ কাম কৰি আছে আৰু চৰকাৰে আমাৰ কষ্টটোক বুজি পোৱা নাই আমাৰ দুখ বেদনা চৰকাৰে দেখি পোৱা নাই সেইটোৰ কাৰণে চা শ্ৰমিকৰ মজুৰি যিটো তিনিশ একাৱন্ন টকালৈ বৃদ্ধি কৰিম বুলি আমাক প্ৰতিশ্ৰুতি দিছিলে সেইটো দিব পৰা নাই গতিকে আমি গম পাইছোঁ যে বিজেপি চৰকাৰ অকল ঠাক বাজ কৰা চৰকাৰহে হয় এইটো বিজেপি চৰকাৰৰ যি মিছা প্ৰতিশ্ৰুতি সেই মিছা প্ৰতিশ্ৰুতিটো মিছায়ে হৈ থাকিব কিন্তু মানে যিটো প্ৰতিশ্ৰুতি দিয়ে সেই হিচাপত কাম কৰিব আৰু কেতিয়াও নোৱাৰিব আৰু তাৰ সাহস নাই বুলি আমি গম পাইছোঁ বিজেপি চৰকাৰক